নমস্কাৰ বন্ধু বান্ধৱীসকল, মই ৰঞ্জুনে মোৰ এটা নতুন ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনালোঁ। আজি পাকঘৰৰ পৰা ষ্টাৰ্ট কৰি দিছোঁ, যিহেতু বহুত দিন হ'ল ভিডিঅ' দিব পৰা নাই, দিয়া হোৱা নাই মুঠতে। যিয়ে নহওক, আজি এটা খাৰ বনাবলৈ আহিছোঁ, তাকো বনাম বুলি ভাবিছোঁ অমিতাৰ কুমলীয়া পাতৰ সৈতে। গতিকে ৰেচিপিটো কেনেকৈনো কি কৰোঁ, গতিকে ভিডিঅ' আকাৰে আপোনালোকক দেখাম। গতিকে সকলোখিনি যোগাৰ কৰি লৈছোঁ, মই আপোনালোকক দেখাই লৈছোঁ। দেখিছে অমিতাৰ কুমলীয়া পাত, এয়া দেখিছে নহয়, কুমলীয়া পাত। সৰু অকণমান থেতেলিয়াই লৈছোঁ, দেখিছে নহয়। আৰু ইফালে বেঙেনা ভাজিটো আছেই, মানে আজিৰ যোগাৰ আৰু, খালি মই আপোনালোকক জাষ্ট ৰেচিপিটোহে দেখাম। এয়া দেখিছে নহয়, কেৰাহীখন গৰম হ'বলৈ দিওঁ এতিয়া। কেৰাহী যিহেতু গৰম হৈ গ'ল, সেইকাৰণে অকণমান তেল দিলোঁ। দেখিছে নহয়, ইমান বেছিও তেল দিয়া নাই, প্ৰায় 2 চামুচমান হ'ব তেল। মই ডাইৰেক্ট বটলৰ মুখত ঢালিলোঁ আৰু দেই, এনেকৈ আৰু চামুচে দিয়াৰ মানে ধৈৰ্য নাই আৰু। তেল যিহেতু গৰম হ'ল, এতিয়া অকণমান পাঁচফোৰণ ইয়াত তেলত দি দিছোঁ নহয়। পাঁচফোৰণখিনি দি দিলোঁ, আৰু যেতিয়া পাঁচফোৰণকেইটা ফুটি উঠিব, তেতিয়া মই এয়া আদা নহৰুৰ পেষ্টকণ ইয়াত দি দিলোঁ। দেখিছে নহয়, দি দিলোঁ। এয়া দেখিছে না, আদা নহৰু কালাৰটো অকণমান জ্বলিয়ে গৈছে, জুইটো বেছি হোৱাৰ কাৰণে জ্বলিবলৈ নিদিব। এতিয়া ধুনীয়াকৈ কাটি লোৱা এয়া অমিতাৰ পাতখিনি দি দিছোঁ, আৰু গেছটো একেবাৰে চিমত ৰাখি পাতখিনি লৈ যোৱালে অকণমান ভাজিম। এইফালে সোৱাদ অনুসৰি নিমখ দি দিম, আৰু ইয়াত হালধি নিদিওঁ, যিহেতু খাৰ বনাইছোঁ, খাৰত হালধি নিদিওঁ। দেখিছে নহয়, এতিয়া অকণমান লৰাই দিম, আৰু লৰাই লৈ ঢাকন মাৰি দি 2 পৰা 3 মিনিট সময় প্ৰায় সিজিবলৈ দিম। ঢাকনখন দি দিলোঁ, আৰু 2 পৰা 3 মিনিট সময় সিজক, আৰু গেছটো একেবাৰে চিমত। এতিয়া দেখিছেনে, এই বটলটো, এইটো চচৰ বটল হয়। এয়া ইয়াত কল খাৰ, যে আমি ঘৰতে কলৰ বাকলি শুকুৱাই এনেদৰে খাৰ বনাই থৈ দিওঁ। আৰু বিশেষকৈ এই ঘৰুৱা যিটো খাৰ আমি বনাওঁ, এই খাৰটোহে আমি খাৰ খালে ইউজ কৰোঁ। এতিয়া ইয়াৰ পৰাই 3 চামুচ খাৰ ইয়াত দি দিম। এতিয়া চামুচেৰে ধুনীয়াকৈ লৈ ল'ম, ৰ'ব, এটা বাতিত। এয়া সাঁফৰখনতে লওঁ, ইয়াৰে সাঁফৰখনৰ অনুসৰিয়ে মই 2 সাঁফৰ লৈছোঁ। 1 সাঁফৰ দেখিছে নহয়, 2 সাঁফৰ। বেছি খাৰটো দিলে অকণমান মানে চেকচেককৈ মুখত ধৰে। 2 সাঁফৰ দি দিম এতিয়া। এয়া দেখিছে, অমিতাৰ পাতখিনি অকণমান লয় গৈছে। এতিয়াই মই এই খাৰখিনি ইয়াত দি দিম। খাৰখিনি যিহেতু দিয়া হৈ গ'ল, এতিয়া অলপ টাইম সিজিবলৈ দিম। এতিয়া খাৰখিনি দিয়াৰ পাছত আৰু পাতখিনি লৈ যাব। এইয়া খাৰ দিয়াৰ পাছত দেখিছে নহয়, এইখিনি একদম হেৰি হৈ গ'ল, অকণমান লাগিব ধৰাৰ নিচিনা হৈছে। অকণমান মই আগতীয়াকৈ দিব লাগিছিলে। এতিয়া অকণমান গৰম পানী ইয়াত দি দিলোঁ। দেখিছে ন, গৰম পানী দি দিছোঁ। গৰম পানী দি দিলোঁ, অকণমান গেছটো বঢ়াই দিম। গেছটো বঢ়াই অলপ সময় সিজিবলৈ দিম। যিহেতু দিলোঁ, এতিয়া এটা বস্তু দিম, সেইটো হ'ল এইয়া দেখিছে নহয়, এইখিনি পিঠাগুড়ি, ইয়াৰে 2 চামুচ তাত ধুনীয়াকৈ দি দিম। এয়া দেখিছে 1 চামুচ, এয়া 2 চামুচ পিঠাগুড়ি দি দিলোঁ। বহুতে মগু দালিও দিয়ে, কোনো কথা নাই, মগু দালি দিব পাৰে। এয়া দেখিছে নহয়, পিঠাগুড়ি দি দিলোঁ। আৰু এতিয়া অকণ গেছটো বঢ়াই উতল আহিবলৈ দিম। তাৰপাছত আমাৰ আৰু আজি খাৰ ৰেডি হৈ যাব। লদাবোৰ ভাঙি দিব লাগে, দেখিছে নহয়। এয়া দেখিছে, এতিয়া অকণমান ঢাকনখন দি অকণমান সময় সিজিবলৈ দিম। খাৰখিনি যিহেতু হৈ গ'ল, দেখিছে নহয়, এয়া অকণমান ডাঠ হৈ আহিছে, পানী দিছিলোঁ যে। খাৰখিনি যিহেতু হৈ গ'ল, এতিয়া গেছটো কমালোঁ, আৰু অকণমান কেঁচা মিঠাতেল 2 চামুচমান, একেবাৰে অকণমান নহয়, 2 চামুচমান কেঁচা মিঠাতেল ওপৰতে দি দিলোঁ। তেতিয়া খাৰৰ টেষ্টটোৱে বেলেগ হ'ব। এয়া আৰু চামুচেৰে জোখ-মাখ কৰি থকা নাই, আৰু আন্দাজ অনুসৰি দি দিছোঁ। দেখিছে নহয়, এইয়া কি ধুনীয়া হৈছে ন।
দেখি খাওঁ খাওঁ লাগিছে। আপোনালোক কোনে কোনে এনেদৰে অমিতা কুমলীয়া পাতৰ এনেকৈ বনাই খায় বাৰু, আৰু কেনেকৈ খায় সেইটোও জনাব। আমি এনেকৈয়ে খাওঁ। এয়া আমাক কাৰৰ ৰেচিপি আজি ইমানেই। যদি আপোনালোকৰ ভাল লাগিছে ভিডিঅ'টো লাইক কৰি দিব, আৰু যদি বেয়াও লাগিছে অকণমান চাই যাব। যদি কিবা ভুল হৈ আছে, কিবা এড কৰিবলগীয়া আছে, শুধৰণি কৰিবলগীয়া আছে বোলে এইটো দিলে আৰু বেছি ভাল লাগিলে হয়, আপোনালোকৰ মতামত জনাব বুলি আশা ৰাখিলোঁ। গতিকে আজিলৈ আহিছোঁ, বাই।